বিগ বাজেট লৈ হাজু গুৱাহাটীৰ বিহু কমিটি। এইবাৰ নিৰ্বাচনৰ বতৰতে হেপাহৰ বহাগৰ বিহুতি। মহানগৰীৰ বিহু সন্মিলনীৰ ব্যাপক প্ৰস্তুতি। কপৌ ফুলফুলা বতৰত কুলি চৰাইৰ মাতত পালেহি আদৰৰ চেনেহৰ ৰঙালী বিহুতি। ঢোল পেপাৰ মাতত কঁকাল ভাঙি নাচিবলৈ সাজু ঢুলীয়া নাচনী। লোকসভা নিৰ্বাচনৰ বতাহৰ কোবত চৌদিশে এতিয়া বহাগীক আদৰিবলৈ চলিছে ব্যাপক আয়োজন। গুৱাহাটীত সাজু কেইবাখনো ঐতিহ্যমণ্ডিত বিহু কমিটি সন্মিলনী। কোন বিহুত কিমান বাজেট থাকিব, কোন জনপ্ৰিয় কণ্ঠশিল্পী, হয় ইয়াকে লৈ চলিছে এতিয়া চৌদিশে চৰ্চা। গুৱাহাটীৰ ভিন্ন প্ৰান্তত বিহু বুলি লাইখুটি ডালকুটাৰ পৰা আজিলৈ মঞ্চ বিহুথলীত সীমাহীন ব্যস্ততা। 73 সংখ্যক বৰ্ষত ভৰি দিলে লতাশিল বিহু সন্মিলনে। 25 লাখ টকাৰ বাজেটেৰে 13 এপ্ৰিলৰ পৰা লতাশিল খেলপথাৰত বিহু। পূব গুৱাহাটী বিহু সন্মিলনে উদযাপন কৰিব 63 বছৰীয়া বিহু। চানমাৰি ফিল্ডত বিগ বাজেটৰ 45 লাখ টকীয়া বিহু। 40 লাখ টকাৰ বিহুলৈ সাজু বেলতলা বহাগী উৎসৱ। 20-21 এপ্ৰিলত বেলতলাৰ বিহুত পাপন জুবিনৰ গীতৰ নিশা। 22 লাখ টকাৰ বাজেট লৈ সাজু গীতানগৰ বিহু সন্মিলন। 25 লাখ টকাৰ বাজেটেৰে সাজু নুনমাটি বিহু সন্মিলন। বিহুৰ প্ৰস্তুতি বৰ্তমান আমাৰ তুংগত। আমাৰ এইবুলি আমি 3 দিনীয়াকৈ আমি ৰঙালীক আমি আদৰিব লৈছোঁ 12 বৰণীয়া কাৰ্যসূচীৰে। আমাৰ 12 তাৰিখৰ পৰাই আচলতে আমাৰ এই প্ৰতিযোগিতাবিলাক অনুষ্ঠিত হ'ব আৰু মূল বিহু আমাৰ 13-15 তাৰিখলৈ। আৰু আমাৰ নীলাকাশৰে তেওঁ সাংস্কৃতিক সন্ধিয়াৰ পৰিবহণ মুখ্য আকৰ্ষক আৰু হীৰাশ্ৰী বৈশ্য। আৰু আমাৰ যোৱা 3 দিনত আমাৰ যিবিলাক প্ৰতিযোগিতা হ'ব, প্ৰতিযোগিতাৰ বিজয়ীবিলাকক আমাৰ 15 তাৰিখে আবেলি আমি 6 বজাত আমি বঁটা বিতৰণী সভা অনুষ্ঠিত কৰিছোঁ। বুথতে আমন্ত্ৰিত জনপ্ৰিয় কণ্ঠশিল্পীৰ গীতৰ তালত জীপাল হ'ব বহাগৰ নিশা। বিহু মঞ্চত গীত পৰিৱেশনৰ বাবেও সাজু হৈছে গায়ক গায়িকাসকল। নিৰ্বাচনৰ বতৰতো এতিয়া হেপাহৰ বহাগৰ বিহুতি পাতিবলৈ গা তত নাইকিয়া হৈছে আয়োজকসকলৰ। গুৱাহাটীৰ পৰা অজয় বৰ্মন আৰু দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।